গুৱাহাটীবাসীৰ বাবে ভয়ানক খবৰ যে গুৱাহাটী মহানগৰীত আজি একেলেঠাই একেদিনাই 15 জনকৈ কৰোণা পজিটিভ ওলাইছে, আটাইকেইজন ফাঁচী বজাৰৰ সৈতে জড়িত। কিন্তু সেই খবৰটোৰ লগতে আপোনালোকক দিব বিচাৰিছোঁ এই সংক্ৰান্তীয় ব্ৰেকিং নিউজ। গুৰুত্বপূৰ্ণ খবৰটো হ'ল যে মহানগৰীত কৰোণাত বহু লোকৰ শৰীৰত সংক্ৰমিত হোৱাৰ আশংকা। মহানগৰীবাসীৰ বাবে ভয়ৰ খবৰ যে বহু লোকৰ শৰীৰত ইতিমধ্যে কৰোণা সংক্ৰমিত হোৱাৰ আশংকা কৰা হৈছে। ফাঁচী বজাৰৰ আলু ব্যৱসায়ীৰ সৈতে জড়িত 15 জনকৈ লোক কৰোণা পজিটিভ। ইয়াৰ আগতে মংলু নামৰ এজন ব্যৱসায়ী আছিল যে মুংলু চাহানী সম্পৰ্কত এইকেইজন ব্যক্তিত আছিল। মংলু চাহানীক ইতিমধ্যে কোভিড-19 আক্ৰান্ত বুলি ধৰা হৈছিল। আজি ফাঁচী বজাৰত পাইকাৰী বজাৰত তেওঁলোকে কৰ্মৰত অৱস্থাত আছিল। মূলতঃ আলু কঢ়িওৱা কামত, আলুৰ বস্তা কঢ়িওৱা কামত তেওঁলোক জড়িত থাকে। লকডাউনৰ মাজত আমি সকলোৱে জানিছিলোঁ আটাইতকৈ জনপ্ৰিয় খাদ্যবিধ আছিল আলু, আৰু সেইখন আমি সকলোৱে আলু খাইছিলোঁ। আৰু এই ফাঁচী বজাৰৰ হোলচেল মাৰ্কেটৰ পৰাই আলু মহানগৰীৰ বিভিন্ন প্ৰান্তলৈ পাইকাৰী হাৰত আলু বিক্ৰী গৈছিল। গতিকে স্বাভাৱিকতেই গুৱাহাটীত ভয়ানক ৰূপত কৰোণা সংক্ৰমিত হোৱাৰ আশংকা কৰা হৈছে। আমি প্ৰতিজনে আলু ক্ৰয় কৰিছিলোঁ, আলু স্পৰ্শ কৰিছিলোঁ। বিশেষকৈ যিসকলে আলু বিক্ৰী কৰিছিল তেওঁলোকেও যথেষ্ট সচেতন হোৱাটো প্ৰয়োজন। এই ক্ষেত্ৰত স্বাস্থ্য বিভাগে কাইলৈ পৰিমিত আবেদন জনাব পাৰে। হয়তো ক'ব যে যিসকল লোকৰ কাঁহ চৰ্দি আদি হৈছে তেওঁলোকে লগে লগে যেন চিকিৎসকৰ সৈতে যোগাযোগ কৰে। আজি হিমন্ত বিশ্ব শৰ্মাই কিছু সময়ৰ আগতে মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেলত জানিবলৈ দিয়া মতে ৰাজ্যৰ বাহিৰৰ পৰা অহা আলুৰ বস্তাৰ প্ৰায় এই লোক সংক্ৰমিত হোৱাৰ আশংকা কৰা হৈছে। 15 জনকৈ ব্যক্তি, ইয়াৰ আগতে আৰু এজন 16 জনকৈ ব্যক্তি, আলু ব্যৱসায়ীৰ সৈতে জড়িত ব্যক্তি শৰীৰত কৰোণা পজিটিভ পোৱা গৈছে। এই আলুখিনি ফাঁচী বজাৰৰ সেই হোলচেল মাৰ্কেটৰ পৰা গুৱাহাটীৰ বিভিন্ন পাইকাৰী বজাৰত খুচুৰা বিক্ৰেতা তাত দিয়া হৈছিল। খুচুৰা বিক্ৰেতাসকলে এই আলু বস্তাত লৈ আহিছিল, সেই বস্তাৰ আলু বিক্ৰী কৰা হৈছিল। আৰু এইকেইদিন আটাইতকৈ জনপ্ৰিয় সামগ্ৰীবিধ হৈছিল আলু। আমি সকলোৱে আলু ক্ৰয় কৰিছিলোঁ, আলুৰ বেলেগ বেলেগ আইটেম খাইছিলোঁ। খোৱাটো ডাঙৰ কথা নহয়, কিন্তু আলু ক্ৰয় কৰিবলৈ যাওঁতে সেই আলুৰ লগত বা আলুৰ বস্তাৰ লগত কৰোণা বীজাণু আহিছিল নেকি? যদিহে কৰোণা আহিছিল তেনেহ'লে তাতকৈ ভয়ানক ঘটনা একো হ'ব নোৱাৰে। গতিকে ৰাজ্যৰ স্বাস্থ্য বিভাগে ভয় খাইছে যে মহানগৰীত কৰোণাত বহু লোক সংক্ৰমিত হ'ব পাৰে নেকি, একেদিনাই 15 জন আজি পাইছে। সেয়েহে আপোনাৰ যদিহে জ্বৰ কাহ আদি হৈ আছে আপোনালোকে তাক গুৰুত্ব দিব। লগে লগে এই বিষয়ে আপোনালোকে ৰাজ্যৰ স্বাস্থ্য বিভাগ বা আপুনি এজন চিকিৎসকৰ সৈতে পৰামৰ্শ লোৱাটো অতিকৈ প্ৰয়োজনীয় হ'ব। খুব ভয়ানক কথা যে এক ভয়ানক সংক্ৰমণ হোৱাৰ পাছত গুৱাহাটী মহানগৰী গৈ আছে নেকি বুলি প্ৰশ্ন উত্থাপন হৈছে। কিছু সময়ৰ পিছতেই নতুন দিল্লীৰ পৰা এখন ৰেল আহিব, যিখন ৰেলত বহু যাত্ৰী লৈ আহিব। অসমৰ যাত্ৰী গুৱাহাটী ৰেল ষ্টেচনত হয়তো 1 ঘণ্টা 45 মিনিটৰ ভিতৰত এই ৰেলখন আহি উপস্থিত হ'ব। ইতিমধ্যে কোকৰাঝাৰ ৰেলখন উপস্থিত হৈছিল, কোকৰাঝাৰ পৰা পাৰ হৈছে। গতিকে আমি আশা কৰিছোঁ 1 ঘণ্টা 1.5 ঘণ্টাৰ ভিতৰত ৰেলখন আহি গুৱাহাটী ৰেল ষ্টেচন পাব। অৰ্থাৎ ৰাজ্যৰ ভিতৰলৈ প্ৰথমবাৰৰ বাবে ৰাজ্যৰ বাহিৰৰ পৰা ৰেল আহিল। এইখিনি মুহূৰ্তত প্ৰশ্ন হয় যে কোৱাৰেণ্টিন কেন্দ্ৰবিলাক কি হ'ব? এইটো চৰকাৰৰ ফালৰ পৰা কৈছে ৰেলত অহা প্ৰতিজন ব্যক্তিক কোৱাৰেণ্টিন কৰা হ'ব। আমি দৃশ্য দেখুৱাইছোঁ, এয়া সৰুসজাইস্থিত কোৱাৰেণ্টিন কেন্দ্ৰৰ দৃশ্য। এয়া অতি সুন্দৰভাৱে চৰকাৰে বনাইছিল, হিমন্ত বিশ্ব শৰ্মাৰ তৎপৰতাত ইমান ধুনীয়াকৈ বনাইছিল। ইয়াত দেখি এনেকুৱা লাগিছিল যে থাকিবলৈ কোনো অসুবিধা নাপাব। প্ৰতিজন ব্যক্তিৰ বাবে শৌচাগাৰ, লেট্ৰিন পৃথকভাৱে বনোৱা হৈছিল প্ৰতিখন বিচনাৰ লগত। অতি সুন্দৰ ব্যৱস্থা আছিল। ইটালীৰ আৰ্হিত এই কেন্দ্ৰ স্থাপন কৰা হৈছিল। হিমন্ত বিশ্ব শৰ্মাই যেতিয়া সৰুসজাই ষ্টেডিয়ামত এই কেন্দ্ৰ স্থাপন কৰিছিল, হিমন্ত বিশ্বই সপোনতো হয়তো ভবা নাছিল অসমত কৰোণা আক্ৰান্তৰ সংখ্যা প্ৰায় 80ৰ ওচৰ আছে আজিৰ তাৰিখৰ দৰে হ'ব বা অনাগত সময়ত এই 100-200লৈ বৃদ্ধি পাব। এই কৰোণা আক্ৰান্ত লোকসকলক বা কৰোণা আক্ৰান্ত নহয়, কৰোণা আক্ৰান্ত বুলি সন্দেহ কৰা লোকসকলক এই কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰিছিল। কিন্তু এতিয়া ব্যাপক হাৰত ৰেলত মানুহ আহিব লোৱাৰ লগে লগে এনেধৰণৰ বিলাসী কোৱাৰেণ্টাইন কেন্দ্ৰ নাথাকিব। এতিয়া মৰাণৰ এটা দৃশ্য দেখুৱাইছোঁ। মৰাণৰ এখন বিদ্যালয়ত এতিয়া দিনে নিশাই পৰিষ্কাৰ পৰিচ্ছন্নতাৰ কাম চলি আছে। মৰাণলৈ যিসকল লোক আহে তেওঁলোকৰ বাবে এনে বিশ্বাস চাওক। সৰুসজাই কি দৃশ্য কি আছিল আৰু এই দৃশ্য চাওক। সৰুসজাইত প্ৰথমে জামাতিসকল আহি পেলাই তাত বাহৰ পাতিব পাৰিছিল, কিন্তু মৰাণত দেখা গৈছে মাটিত বিচনা পাৰি থৈ দিয়া হৈছে আৰু এটা বাথৰুম বা লেট্ৰিন স্কুলখনৰ থাকিব। তাতেই সকলোৱে গা ধুব লাগিব, তাতেই শৌচাগাৰলৈ যাব লাগিব। এইবাৰ তেজপুৰৰ এই দৃশ্য দেখুৱাইছোঁ। তেজপুৰৰ ফ্লেটটোত প্ৰায় 60টা পৰিয়াল আছিল আৰু কেইটামান ফ্লেট খালী হৈ আছিল। হঠাৎ শোণিতপুৰ জিলা প্ৰশাসনে সিদ্ধান্ত ল'লে যে খালী ফ্লেটবোৰ কোৱাৰেণ্টাইন কৰা হ'ব, অৰ্থাৎ ৰাজ্যৰ বাহিৰৰ পৰা অহা লোকসকলক ইয়াত ৰখা হ'ব। লগে লগে ফ্লেটৰ আৱাসীসকলে প্ৰতিবাদ কৰিছে। প্ৰতিবাদ কৰাটো স্বাভাৱিক যে কাষত তেওঁলোক থাকিব আৰু আন এটা কাষত কোৱাৰেণ্টাইন কেন্দ্ৰৰ লোকসকলক ৰখা হ'ব। এনে অৱস্থাত যদিহে সেই লোকসকলৰ মাজত কৰোণা ভাইৰাছ আক্ৰান্ত ৰোগী থাকে তেনেহ'লে এওঁলোকৰ মাজত স্বাভাৱিকতে বিয়পি পৰিব। গতিকে শোণিতপুৰ জিলা প্ৰশাসনে এয়া কি কৰিছে আমি আচৰিত হৈছোঁ। আমি প্ৰশাসনক এই ক্ষেত্ৰত ব্যৱস্থা ল'বলৈ অনুৰোধ জনাইছোঁ, হিমন্ত বিশ্ব শৰ্মাকো অনুৰোধ জনাইছোঁ। সৰুসজাই এই কোৱাৰেণ্টিন কেন্দ্ৰত আশ্ৰয় ল'বলৈ সক্ষম হৈছিল।
জামাতীসকল যিসকলে জামাতীৰ সংস্পৰ্শত আহিছিল বা কৃষকল ব্যক্তি যথেষ্ট ভালভাৱে তেওঁলোকে প্ৰথম পৰ্যায়ত আহিছিল কিন্তু এতিয়া এনে সংখ্যা বৃদ্ধি পাইছে যে চৰকাৰে তেওঁলোকক সম্ভালিব পৰা নাই এই মুহূৰ্তত প্ৰশ্ন হৈছে যে কিছু সংখ্যক লোকক হোটেলত ৰখাৰ ব্যৱস্থা কৰিছে বিশেষকৈ গুৱাহাটী মহানগৰীত আজিও দিল্লীৰ পৰা একাংশ ছাত্ৰ ছাত্ৰী আহিছিল তাৰে ছাত্ৰসকলক এই সৰুসজাই কোৱাৰেণ্টিন কেন্দ্ৰত ৰখা হৈছে আৰু ছাত্ৰীসকলক বিভিন্ন হোটেলত ৰখাৰ ব্যৱস্থা কৰিছে কৰ্কট ৰোগীসকলকো হোটেলত ৰখাৰ ব্যৱস্থা কৰিছে কিন্তু গুৱাহাটী মহানগৰীৰ বাহিৰত এই লোকসকলক এনেদৰে মৰাণৰ যিখন দৃশ্য দেখুৱালোঁ মৰাণৰ যিখন এই খোৱাং উচ্চতৰ মাধ্যমিক বিদ্যালয় যিদৰে কোৱাৰেণ্টিন কৰা হৈছে তেনেকৈ ৰখাটো উচিত হ'বনে ৰাজ্য চৰকাৰে গুৱাহাটীৰ বাহিৰেও অন্য অঞ্চলত লোকসকলক যিহেতু এতিয়া হোটেলবোৰ খোলা আছে হোটেলত কোৱাৰেণ্টিনৰ ব্যৱস্থা নকৰে নেকি ৰাজ্য চৰকাৰে ইয়াক এটা ব্যয় বহন কৰাটো প্ৰয়োজন নহয় নেকি ৰাজ্য চৰকাৰে আমি আশা কৰোঁ এই ক্ষেত্ৰত বিহিত ব্যৱস্থা ল'ব ৰাজ্যৰ বাহিৰৰ পৰা অহা লোকসকলক ভাল ব্যৱহাৰ কৰিব বুলি আশা কৰিছোঁ এতিয়া প্ৰশ্ন হৈছে এই যে ৰেলখন আহিব এই ৰেলত কিমান মানুহ আহিব হিমন্ত বিশ্ব শৰ্মাই কিছু সময়ৰ আগতে এই তথ্য সদৰি কৰিছিল এনেদৰে ৰেলে দিছে যে কোন কোন ষ্টেচনত তেওঁলোক নামিব কিন্তু আমি সেইটোকে এতিয়া ভাগ কৰি লৈছোঁ আমি যেতিয়া ভাগ কৰি লৈছোঁ তেতিয়া আমি যেতিয়া আমি ভাগ কৰি লৈছোঁ তেতিয়া আমি দেখিছোঁ যে বিশ্বনাথত 4গৰাকী যাত্ৰী যাব চৰাইদেউত 13গৰাকী ধেমাজিত 11গৰাকী যদিও ডিব্ৰুগড়ত 8গৰাকী মানুহ নামিব কিন্তু ডিব্ৰুগড়ত নামিব 76গৰাকীহে ডিব্ৰুগড় জিলাত থাকিব ঠিক সেইধৰণে যোৰহাটত 4 লখিমপুৰত 8 অসমৰ বাহিৰত গুচি যাব 22জন তিনিচুকীয়াত থাকিব 83জন শিৱসাগৰত 2জন এনেকৈ আমি তেওঁলোকক ফোন কৰি কৰি 460 পেছেঞ্জাৰ আজি অসমত আহিব আমি জিলা ৱাইজ উলিয়াই লৈছোঁ আৰু এতিয়া জিলা উপায়ুক্তসকলে তেওঁলোকক পোনে পোনে নিজৰ জিলাৰ পৰা বাছ পঠাব সেই ৰেলৱে ষ্টেচনত ক'ত কোন নামিব আমি খবৰ লৈ লৈছোঁ সেই জিলাৰ উপায়ুক্তসকলে তেওঁলোকক নিজৰ নিজৰ কোৱাৰেণ্টাইন চেণ্টাৰলৈকে লৈ যাব আজি চেন্নাইৰ পৰা তেওঁলোক আহিছে তেওঁলোকক আমি প্ৰগতি মেনৰত লৈ যাম তেওঁলোক প্ৰগতি মেনৰত থাকিব কাৰণ চেন্নাইৰ যি ইনফেকশ্যন আছে কইম্বাটুৰৰ পৰা সকলোৰে কেৰেক্টাৰবিলাক বেলেগ সেইকাৰণে প্ৰতিখন জেগাৰ পৰা অহা মানুহক আমি এখন হোটেলত ৰখা নাই বেলেগ বেলেগকৈ যোৱা কেইদিনমান আগতে দিল্লীৰ পৰা আহিছিল কেঞ্চাৰ পেচেণ্ট তেওঁলোকক আমি গেট ৱেত ৰাখিছোঁ চেন্নাইখিনি প্ৰগতি মেনৰ বোম্বেৰখিনি ৰেডিশ্যন যাতে কোনো কাৰো লগত মিক্স নহয়